নমস্কাৰ ছ'চিয়েল ছায়েন্সৰ ক্লাছ এইটৰ আজি তিনি নম্বৰ চেপ্তাৰটোলৈ সকলোকে স্বাগতম জনাইছোঁ ম'ষ্ট অফ দ্য টাইম কি হয় সকলোৱে আমি সৰু সৰু কুৱেশ্যনবোৰ এৰি থৈ যাওঁ অ'কে গে'ট থ্ৰী আৰু গে'ট ফ'ৰ কাৰণে এই ছ'চিয়েল ছায়েন্সটো কিমান ইম্পৰ্টেণ্ট আপোনালোকে আমাৰ আগৰ পাৰ্টকেইটা চালে গম পাব বা আপোনালোকে যদি আগৰ প্ৰশ্ন কাকত চাই এৰি এৰি তেতিয়া গম পাব যে ইয়াৰ পৰা কিমান কুৱেশ্যন আহে ছ' আমি আজি ডিছকাছ কৰিম ছ'চিয়েল ছায়েন্সৰ চেপ্তাৰ থ্ৰীৰ বসতি বসতিৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন আছে আমি এই চেপ্তাৰটোত গোটেইকেইটা কুৱেশ্যন উলিয়াই লৈছোঁ কাৰণ বহুত সৰু সৰু চেপ্তাৰ হয় ক্লাছ এইটৰ কিতাপখনৰ গতিকে বেছি সময় নালাগে আমি শেষ কৰোঁতে ভিডিঅ'টো শেষলৈকে চাব প্ৰথম প্ৰশ্নটোলৈ আহিছোঁ প্ৰথম প্ৰশ্নটো হৈছে বসতি কেই প্ৰকাৰৰ বসতি কেই প্ৰকাৰৰ হ'ব পাৰে বাৰু শুদ্ধ উত্তৰবোৰ কমেণ্ট কৰিব কাৰণ শুদ্ধ উত্তৰবোৰ দিলে আপোনালোকৰ মাইণ্ডটো এটা প্ৰেক্টিছ হৈ থাকিব বসতি আচলতে দুই প্ৰকাৰৰ অপশ্যন বি ই এ ৰাইট এন্সাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কোনো কোনো অঞ্চলত আকৌ বিভিন্ন সা সুবিধা থকাৰ কাৰণে মানুহৰ বসতি একে ঠাইতে থোপ খাই থাকে এনেধৰণে থোপ খাই থকা বসতি কি বুলি কোৱা হয় ইয়াক কেন্দ্ৰীভূত বসতি বুলি কোৱা হয় কি বুলি কোৱা হয় কেন্দ্ৰীভূত বসতি অপশ্যন চি ইচ এ ৰাইট আঞ্চাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কিছুমান বসতি বাট পথৰ কাষে কাষে দীঘলীয়াকৈ বিস্তাৰিত হৈ থাকে এনে বসতিক কি বুলি কোৱা হয় বহুত ইম্পৰ্টেণ্ট কিন্তু এনে বসতিক ৰৈক্ষিক বসতি বুলি কোৱা হয় কি বুলি কোৱা হয় ৰৈশিক বসতি অপশ্যন দি ইছ এ ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ গাঁৱত থকা কৃষি ক্ষেত্ৰক কেন্দ্ৰ কৰিও একেধৰণৰ বসতিৰ সৃষ্টি হোৱা দেখা যায় এনেধৰণৰ বসতি কি বুলি কোৱা হয় এনেধৰণৰ বসতি বৰগা ক্ষেত্ৰাকাৰ বসতি বুলি কোৱা হয় বৰগা খেত্ৰাকাৰ অ'কে বৰগ আপোনালোকে চিনি পায় এটা বৰগ হয় নহয় চাৰিটা বাহু সমান গতিকে বৰগা খেট্ৰাকাৰ বসতি বুলি কোৱা হয় নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ নগৰীয়া বসতিক কি বুলি কোৱা হয় নগৰীয়া বসতি মানে জানে য'ত ডাঙৰ ডাঙৰ অট্টালিকা আছে হয়নে নহয় ডাঙৰ ডাঙৰ অট্টালিকাত থকা আপোনাৰ যিবিলাক নগৰ সেই নগৰীয়া বসতিক কি বুলি কোৱা হয় শুদ্ধ অৰ্থটো হৈছে পৌৰ বহতি বুলি কোৱা হয় নেক্সট নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ পৌৰ শব্দৰ অৰ্থ কি কেতিয়াবা আহিব পাৰে পৰীক্ষাত পৌৰ মানে কি পৌৰ শব্দটো অৰ্থ কি পৌৰ শব্দৰ অৰ্থ কি পৌৰ শব্দৰ অৰ্থ হৈছে নগৰ নগৰক আন এটা নাম পৌৰ বুলি কোৱা হয় সেইটো মনত ৰাখিব পৌৰ মানে হ'ল নগৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ পৃথিৱীৰ বহুতো নগৰ চহৰ কিহত অৱস্থিত কাৰ কেঞ্চাৰটো হৈছে পৃথিৱীৰ বহু বহুতো নগৰ চহৰ আমি জানো যে প্ৰভাবলৈ ক'ত থাকে নদীৰ পাৰত আছে যেনেধৰণে মুম্বাই আপোনাৰ বহুত ডাঙৰ ডাঙৰ চহৰ আপোনাৰ নদীৰ পাৰত আছে হয়নে নহয় গতিকে মনত ৰাখিব পিঠিৰ বহুতো ডাঙৰ বা নগৰ চহৰ কিহত অৱস্থিত নদীৰ পাৰত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ প্ৰাথমিক বৃত্তি কি মই অলৰেডি এটা ক্লাছত ডিছকাছ কৰিছোঁ বৃত্তি কেই প্ৰকাৰৰ আছে আমাৰ চাৰি প্ৰকাৰৰ বৃত্তি আছে হয়নে নহয় প্ৰাথমিক দ্বিতীয় তৃতীয় চতুৰ্থ বৃত্তি গতিকে প্ৰাথমিক বৃত্তিত কি পৰে সুদৰটোত হৈছে কৃষি কৃষি আমাৰ প্ৰথম বৃত্তিত পৰে কৃষি গতিকে এইটো হৈছে আমাৰ প্ৰাথমিক বৃত্তি হয়নে গতিকে বৃত্তি আমাৰ চাৰি প্ৰকাৰৰ পাইছোঁ কি কি পাইছোঁ মোক কমেণ্ট কৰিব যিকেইটা আমাৰ ছ'চিয়েল ছাইন্সৰ ক্লাছকেইটা কৰিছে তেওঁলোকে গম পাব যে আমি বৃত্তি কেইপ্ৰকাৰ পাইছোঁ কি কি পাইছোঁ আৰু যদিহে আপোনালোকে আমাৰ ক্লাছবোৰ কৰা নাই আগৰ ভিডিঅ'বোৰ চাব ইয়াতে বেছি সময় নালাগে গোটেইকেইটা ক্লাছ কৰিহে এইটো ক্লাছ কৰিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ চতুৰ্থ বৃত্তিকী এইমাত্ৰ আমি আলোচনা কৰিছিলোঁ বৃত্তিৰ ওপৰত যে চতুৰ্থ বৃত্তিকী চতুর্থ বৃত্তি পরিচালনা করা ব্যাংক ডান ব্যাংক প্রতিষ্ঠানব যে পরিচালনা করে সাইর্থ বৃত্তি নেক্সট কোয়েশন তো হয়েছ দু এগারো সনাত লোকপয়াল অনুক্রি দেশের নগরীয় জনসংখ্যা কিুত আছে সুদর্ধ হয়েছে থ্রি সেভেন্টি সেভেন সততটোত নিযত অ'কে মিলিনেম নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ দেশৰ মুঠ জনসংখ্যা কিমান শতাংশ আছিল বৰ্তমান বাঢ়িছে জনসংখ্যা কিন্তু তেতিয়া কিমান শতাংশ আছিল দেশৰ মুঠ জনসংখ্যা ক্ষুদ্ৰতো হৈছে থাৰ্টি ওৱান নাইণ্টি ছিক্স পাৰ্চেণ্ট অ'কে থাৰ্টি ওৱান পইণ্ট নাইণ্টি ছিক্স গতিকে মনত ৰাখিব পাৰ্চেণ্ট নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ আমেৰিকা যুক্তৰাষ্ট্ৰ কানাডা আদি উন্নত দেশবোৰৰ খত কৰা আদি উন্নত দেশবোৰত ফট কৰা কিমানজন লোক আছিল ফট কৰা সত্তৰজন লোক আছিল নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ ভাৰতত খত কৰা কিমানজন লোকে নগৰত বাস কৰে শত কৰা মানে গম পাইছে হাণ্ড্ৰেডৰ ভিতৰত ধৰা হ'ল ছেভেণ্টি পাৰ্চেণ্ট লোক নগৰত বাস কৰে থাৰ্টি পাৰ্চেণ্ট গাঁৱত বাস কৰে হয়নে ছ' ইয়াৰে কিমান শতাংশ থাৰ্টি পাৰ্চেণ্ট টাউনত বাস কৰে অ'কে নগৰত বাস কৰে নগৰ আৰু চহৰ নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ ঊনৈছশ পঞ্চাছ চনত নগৰত কিমান জন আছিল ঊনৈছশ পঞ্চাছ চনত নগৰত ত্ৰিছ জন বলে দিছে ইয়াতে জং বলে আছে কিন্তু ইার্সেন্ট নেক্সট কুয়েশনটা দু হাজার এক চনত নগর কিমান জনসংখ্যা আছে দুহাজার এক সনত নগর আটচল্লিশ নেক্সট কুয়েশন অসমত বর্তমান আছে কায়াগানো অসমত বর্তমান কি গাঁ আছে 26,395 সিক্স থাউজেন্ড থ্রি হান্ড্রেড নাইনটি ফাইভ মনে রাখব নেক্সট কেন আছে কয়েক হছে টু ফোরটিন দুইশ চৈধ নেক্সট কুয়েন অসমৰ পাহাৰীয়া জিলা আছে কাৰেক এন্সাৰটো হৈছে তিনিখন নেক্সট কুৱেশ্যনটো লাইছোঁ অসমৰ ব্ৰহ্মুতা আৰু বৰগ উপত্যকাৰ সমতল অঞ্চলত বসতিকাৰ লোকসকলৰ জীৱিকা প্ৰধান উপায় কি আছিল আমি সকলোৱে জানো কৃষি সকলো কৃষিৰ ওপৰতে নিৰ্ভৰশীল কৃষি আমাৰ প্ৰধান প্ৰথম জীৱিকা নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ গ্ৰাম্য বসতি কেই প্ৰকাৰৰ গাঁও অঞ্চলৰ বসতিকেই প্ৰকাৰ আছে কাৰেক সুধৰটোত হৈছে দুই প্ৰকাৰ চ' বসতিৰ ওপৰত বসতি চেপ্তাৰটোৰ এইকেইটাই কুৱেশ্যন আছিল আশা কৰোঁ কুৱেশ্যনকেইটা গম পালে যে আমি বসতি কেইপ্ৰকাৰ পালোঁ কি কি পালোঁ হয়নে বৃত্তি কি বৃত্তিৰ কথা আমি আলোচনা কৰিলোঁ গতিকে কিমান ইম্পৰ্টেণ্ট ছ'চিয়েল কুৱেশ্যন যদি ইম্পৰ্টেণ্ট বুলি ভাবে লাইক কৰিব কমেণ্ট কৰিব আৰু বিশেষকৈ মই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আজিলৈ আমি নেক্সট ভিডিঅ'ত আকৌ লগ পুতিৰে জয় হিন্দ জয় অসম